তেওঁলোকে নিয়ক সেইটো মই ক'বলগীয়া একো নাই, কিন্তু মোৰ কথা হৈছে কি, মই কাকো সমালোচনা নকৰোঁ, সকলোৱে প্ৰয়াস কৰক। আমি ভাৰতবৰ্ষত নহয়, অসমৰ ভাৰতবৰ্ষৰ লগতে অসমৰ ৰাইজৰ আমি হৃদয়ত আছোঁ কংগ্ৰেছ। গতিকে কংগ্ৰেছটো পদূলিতে আছে, তেতিয়াৰ পৰা মানুহ ঘৰতে সোমাব পৰা নাই, পদূলিতে আছে ঘৰতে সোমাব পৰা নাই। তেওঁলোকে সেই ৰাইজৰ পদূলিত ৰাজ্যৰ চৰকাৰ যেতিয়া তৰুণ গগৈ ডাঙৰে কৈছিলে, তাৰপাছত কৈ কৈ পেলাই নিজে ক'লে নহয় বাদ দিয়া হয়, তাৰমানে বাদ দিব দিলে, তেওঁ কংগ্ৰেছকে বাদ দিব দিলে। গতিকে এতিয়া আমি হৃদয়ত প্ৰৱেশ কৰিছোঁ, অসমৰ ৰাইজৰ হৃদয়ত প্ৰৱেশ, আৰু হৃদয়ত প্ৰৱেশ কৰাৰ পিছত আৰু প্ৰচণ্ড আঘাত পাব লাগিব, তেতিয়াহে হৃদয়ৰ পৰা মানুহৰ মনৰ কথাবোৰ ওলাই যায়। আপুনি যদি কাৰোবাক যদি ভাল পায়, তেতিয়াহ'লে কিবা কাৰণত আপোনাৰ সেই প্ৰেমিকাগৰাকীয়ে প্ৰচণ্ড আঘাত দিব লাগিব, তেতিয়াহে আপুনি সেই প্ৰেমিকাগৰাকীক পাহৰিব পাৰিব, অন্যথা পাহৰিব নোৱাৰে। গতিকে আমি ভাৰতবৰ্ষৰ ৰাইজৰ লগতে অসমৰ ৰাইজৰ আমি হৃদয়ত আছোঁ, অন্তৰত আছোঁ, আৰু আমি কোনোদিন আঘাত দিয়া কাম কৰা নাই, আগন্তুক দিনতো নকৰোঁ, মই দৃঢ় বিশ্বাসী। এইটো তেওঁলোকে নিয়ক সেইটো মই ক'বলগীয়া একো নাই, কিন্তু মোৰ কথা হৈছে কি, মই কাকো সমালোচনা নকৰোঁ, সকলোৱে প্ৰয়াস কৰক। আমি ভাৰতবৰ্ষত নহয়, অসমৰ ভাৰতবৰ্ষৰ লগতে অসমৰ ৰাইজৰ আমি হৃদয়ত আছোঁ কংগ্ৰেছ। গতিকে কংগ্ৰেছটো পদূলিতে আছে, তেতিয়াৰ পৰা মানুহ ঘৰতে সোমাব পৰা নাই, পদূলিতে আছে ঘৰতে সোমাব পৰা নাই। তেওঁলোকে সেই ৰাইজৰ পদূলিত ৰাজ্যৰ চৰকাৰ যেতিয়া তৰুণ গগৈ ডাঙৰে কৈছিলে, তাৰপাছত কৈ কৈ পেলাই নিজে ক'লে নহয় বাদ দিয়া হয়, তাৰমানে বাদ দিব দিলে, তেওঁ কংগ্ৰেছকে বাদ দিব দিলে। গতিকে এতিয়া আমি হৃদয়ত প্ৰৱেশ কৰিছোঁ, অসমৰ ৰাইজৰ হৃদয়ত প্ৰৱেশ, আৰু হৃদয়ত প্ৰৱেশ কৰাৰ পিছত আৰু প্ৰচণ্ড আঘাত পাব লাগিব, তেতিয়াহে হৃদয়ৰ পৰা মানুহৰ মনৰ কথাবোৰ ওলাই যায়। আপুনি যদি কাৰোবাক যদি ভাল পায়, তেতিয়াহ'লে কিবা কাৰণত আপোনাৰ সেই প্ৰেমিকাগৰাকীয়ে প্ৰচণ্ড আঘাত দিব লাগিব, তেতিয়াহে আপুনি সেই প্ৰেমিকাগৰাকীক পাহৰিব পাৰিব, অন্যথা পাহৰিব নোৱাৰে। গতিকে আমি ভাৰতবৰ্ষৰ ৰাইজৰ লগতে অসমৰ ৰাইজৰ আমি হৃদয়ত আছোঁ, অন্তৰত আছোঁ, আৰু আমি কোনোদিন আঘাত দিয়া কাম কৰা নাই, আগন্তুক দিনতো নকৰোঁ, মই দৃঢ় বিশ্বাসী।